বলিউডৰ চিনেমাৰ গীতক হয় হয় আজিকালি গ্ৰীষ্মকালীন বন্ধটোত আচলতে বিভিন্ন ধৰণে বহু কৰ্মশালা আদি হয় আৰু য'ত মানে তেনেকুৱা ধৰণৰ আধুনিক নৃত্য বা হিন্দী গীতৰ নৃত্য এইবিলাকৰ প্ৰশিক্ষণ বা কৰ্মশালা চলে কিন্তু ছাত্ৰ ছাত্ৰীখিনিক ব্যস্ত কৰি ৰাখিবলৈকে বহু অভিভাৱকে তেনেধৰণে দিয়ে বা কোনোবা ফুৰিবলৈও যায় কিন্তু এইবাৰ চৰকাৰে এটা ব্যতিক্ৰমী পদক্ষেপ লৈছে সেইটো হ'ল আমাৰ বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীসকলক এনেধৰণৰ কৰ্মশালাৰ যোগেদি বিভিন্ন গীত নৃত্য নাটক আদিৰ প্ৰশিক্ষণ দিয়া এইটো চৰকাৰীভাৱে কৰিছে এইটো ভাল পদক্ষেপ বুলি আমি তেওঁলোকক ভাল পদক্ষেপ বুলিয়ে কৈছোঁ কাৰণ ইয়াত যথেষ্টখিনি সঁহাৰি পাইছোঁ প্ৰথম বছৰ এইবাৰ এইবাৰ প্ৰথম বছৰত আমাৰ দুইটা শাখাত যোৰহাট আৰু টিয়ক দুটা সমষ্টি দিছিলে দুটা সমষ্টিৰ দুখন বিদ্যালয়ত মিলি 140 গৰাকী প্ৰশিক্ষাৰ্থী প্ৰশিক্ষণ লৈছে আজি তাৰে সামৰণি দিন আজি ইয়াত প্ৰদৰ্শন কৰিব তেওঁলোকে যিখিনি শিকিছে সেইখিনি প্ৰদৰ্শন কৰিব খুব কম সময়ত অংকীয়া নাট বা সত্ৰীয়া নৃত্য ইমান পটককৈ শিকিব নোৱাৰে তথাপি যিখিনি আয়ত্ত কৰিছে আমাৰ গুৰুসকলে যথেষ্ট কষ্ট কৰি শিকাইছে এইকেইদিন গোটেই দিনযোৰা হৈছে তেওঁলোকে কষ্ট কৰিছে যথেষ্ট আজি সেইখিনিকে প্ৰদৰ্শন কৰিব ইয়াত আজি সামৰণি অনুষ্ঠানটোত ময়ো কৃষ্টি কঠিয়াৰ সাংস্কৃতিক সঞ্চালক হিচাপে এই অনুষ্ঠানৰ লগত জড়িত হৈ ইয়াত আজি উপস্থিত আছোঁ।